মৰম লগা চাৰি পাঁচমিয়া ভাগিনটোৱে ঢোলটো লৈছে মমায়েকক দেখি কিনে। এতিয়া ঢোলটো বজাবলৈ চেষ্টা কৰিছে, আকৌ ভণ্টিজনী আকৌ আমাৰ বুঢ়ী হৈ গ'ল দেই দেখিবলৈ। আচলতে বহুত ফূৰ্তি বিষয়ে আজি গেগুৱাচুকত আহি কিনে অকণমান নচবৰ চেষ্টা কৰিছোঁ, গতিকে ভাগিনটোক লগ পাই দুয়োষাৰ কথা পাতিছোঁ মনত ফূৰ্তি। বহুতে কৈ আছে বিহু ভিডিঅ' কিমান চাম, কিন্তু আজি মই বিহু ভিডিঅ' দিছোঁ এটা কাৰণে, বাৰেকী অঞ্চলত যিহেতু ধৰ্ম হুঁচৰি গাই আছে, কাৰণ গেগুৱাচুকত গ'লোঁ এতিয়া, গতিকেলৈ গেগুৱাচুকত নাচনি নচুৱাইছোঁ। গতিকে শেষৰ আৰু দুটা এটা ভিডিঅ' বাদে আৰু বিহু ভিডিঅ' নাপায় আপোনালোকে। মই বেলেগ ভিডিঅ' আপলোড দিবলৈ চেষ্টা কৰিম, বেলেগ জেগাত যাম, বেলেগ জেগা আপোনালোকৰ নন তথ্য দেখাবলৈ চেষ্টা কৰিম। গতিকেলৈ আজি বিহু ভিডিঅ' চাওক, গতিকে মই দেখাই আছোঁ চাই দিব। তো ৰ'ব, কাৰণ আপোনালোকে যদি পেজটোত মই ফ'ল' কৰা নাই, ফেচবুক পেজটোত ফ'ল' কৰি ল'ব, যদি ইউটিউবত চাইছে চেনেলত ছাবস্ক্ৰাইব এটা কৰি দিব, নিতুলক মৰম দিয়ক অনাগত দিনত। আৰু মই বহু ধৰণৰ আপোনালোকৰ ভিডিঅ' দেখাবলৈ চেষ্টা কৰিম, বহু জেগাত যাবলৈ মই প্ৰয়াস কৰিম এতিয়া বিহুৰ পিছতে আৰু খেতি ছিজনৰ পিছতেই। গতিকে আপোনাৰ মৰম দিয়ক অনাগত দিনত, তেতিয়া মোৰ নতুন নতুন ভিডিঅ' আপোনালোকে দেখি দিব পাব। গতিকে সকলোৱে ইমানখিনি মৰম দিছে, আৰু অকণমান মৰম দিয়ক, কিছুমানে হয়তো জনা নাই, গতিকে আৰু অকণমান মৰম দিয়ক। নেক্সট প্ৰজেক্ট মই আপোনালোকক সম্পূৰ্ণখিনি ক'ত যাওঁ কি কৰোঁ সকলোখিনি দেখাই থাকিম, গতিকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, ইউটিউবত চালে ফেচবুকত চালে পেজটো ফ'ল' কৰি ল'ব। এতিয়া গৈ আছোঁ আমি কাকপথাৰ, যি ৰাতি বিহু মৰাণ গীতেৰে নীলাক্ষী হওক, প্ৰিয়ংকা মৰাণ আৰু ৰুণু মৰাণ চাউদক বাইদেউ, ৰাজেন নামচঙীয়া আৰু বিক্ৰম চাউদক, মিথুন মৰাণৰ গীতটো শুনি শুনি আমি গৈ আছোঁ এতিয়া বাৰেগুৰি। তাত এতিয়াও বিহু উৰোৱা নাই, বিহু দেখুওৱা নাই, বিহু ভিডিঅ' বহু দেখাই আছোঁ, কিন্তু এবাৰ লাষ্ট আৰু এটা ভিডিঅ' দেখাম মই আপোনালোকক, তাত কেনেদৰে নাচে আৰু উৰোৱা নাই অৱশ্যে, তাত গৈ আছোঁ এতিয়া। আপোনাৰ আমাৰ আছে ৰিলিফ ভাই, কেইবাবাৰ হাই আহিলে ক'লে তালিয়া ভাই, এইফালে আমাৰ লিকু, গতিকে আমি গৈ আছোঁ চাৰিজনে এটা সুন্দৰ যাত্ৰা, গতিকে আমি এই একা বেকা পথেৰে আমি গৈ আছোঁ এতিয়া, কিমান দূৰত পাওঁগৈ কি কেনেধৰণে তাত নাচে সকলোখিনি মই আপোনালোকক দেখাবলৈ চেষ্টা কৰিম। এয়া সুন্দৰ এই খেতলোকৰ গীতৰ সুৰে সুৰে আমি গৈ আছোঁ। আগে আগে আমাৰ সহযোগী বিদ্যুৎ ভাই গাড়ীত গৈ আছে, আমাৰ অভি গৈ আছে, লগতে দবিন্দ গৈ আছে, তিনিজন গৈ আছে, আৰু আগে আগে বাইকত আমাৰ টেকেলি ল'ৰাকেইজন গৈ আছে, আচলতে বন্ধুকেইজন বা ভাইকেইজন, গতিকে আমি গৈ আছোঁ এনেধৰণে। এফালে ছোৱালী সুধিছে চাগে ইহঁতে কোনফালে খোলাখন আছে, আমি আকৌ এনেকৈ এৰি যোৱা ভকত নাই, আমি সুধি কেনেহে যাম, খোলা আমি দেখা নাই, তোমাৰ হাতীজনো সোমাই আছে যেনিবা, খোলা দেখা নাই, তাৰপিছত কি কৈছোঁ। ইফালে মৰম লগা ভণ্টিকেইজনে অকণমান ধেমালি কৰি খোলাখন কোনফালে আছে সুধি গুচি গৈছোঁ, কাৰণ আমিতো খোলা দেখা নাই। গতিকে অলপ মোচন এটা হয় দিয়কচোন, কাৰণ নতুনকৈ আমাক দেখিছে, চা চিনাকি আছে, এইফালে চশমা পিন্ধা ভণ্টিজনীয়ে আকৌ অকণমান চিনি পায় বোলে, গতিকে খোলাখনৰ এড্ৰেছটোত তাই দিলে। আগফালে ৰঙা শাড়ী পিন্ধি অহাজনীয়ে আকৌ লাজ কৰিছে, মোচুক মচা কাঁহিছে, গতিকে আমাৰ তালিয়া ভাই তাতকৈ উস্তাদ, নামি ল'লে গাড়ীৰ পৰা, এড্ৰেছটো সুধিহে বোলে জেগাত ওলাব বোলে, ব্লক তেতিয়াহ'লে বোলে। এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল সোতৰ ওঠৰ ঊনৈছ বিশ একৈছ বাইছ তেইছ চৌব্বিছ পঁচিছজনী